নমস্কার বন্ধুসকল, এইমাত্র 2 কেইদিনমান আগতে আমাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ DC অফিচত কেইটামান ভেকেঞ্চি ওলাইছে, 27টামান। তাৰে কেনেকুৱাকৈ ফৰ্ম ফিল আপ কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ। ফাৰ্ষ্ট টাইম আপোনালোকে আসাম কেৰিয়াৰ বুলি চাৰ্চ কৰিব, তাৰপিছত এনেকুৱা এটা পেজ আহি যাব, এনেকুৱা পেজ। এইটো পেজত আহি কিনে আপোনালোকে পাব এটা ডিপুটি কমিশনাৰ বৰপেটা ৰিকুৱাৰমেণ্ট 2020, এপ্লাই অনলাইন ফৰ 27 জুনিয়ৰ এচিষ্টেণ্ট পোষ্ট। এইটোত কেনেকুৱাকৈ এপ্লাই কৰিব লাগে মই আপোনালোকক দেখাই দি আছোঁ। আৰু এইখন মোৰ ফাৰ্ষ্ট ভিডিঅ', নতুন নতুন ইউটিউব চেনেল খুলিছোঁ আপোনালোকে, গতিকে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব কেনেকুৱা লাগিছে, আৰু ছাপোৰ্ট কৰিব যাতে আগলৈ মই বনাই থাকিব পাৰোঁ। ঠিক আছে, আৰু ভুল চুল হ'লে বেয়া নহ'ব, এইটো মোৰ ফাৰ্ষ্ট টাইম হয়, গতিকে মই কৰি দি আছোঁ। ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এটা পেজ আহি যাব। পেজ অহাৰ পিছত তলত চাব, ইয়াতে গাইডেঞ্চ আছে ডিপুটি কমিশনাৰৰ, কেইটামান আপোনালোকে অলপ চাই ল'ব, নেম অফ পোষ্ট, তাৰপিছত কোনটোত কিমান কিমান আছে, ৰিজাৰ্ভেশ্যন আছে, EWS, ST, ST এনেকুৱাকৈ আহিব। আৰু পে স্কেলটো হ'ব 14,000ৰ পৰা 60,500লৈ, প্লাছ গ্ৰেড পে আছে 6,200 টকালৈকে। এইটো আপোনালোকে চাই ল'ব। চোৱাৰ পিছত ইয়াত আহিব এপ্লাই অনলাইন ক্লিক হেয়াৰ, ইয়াতে ক্লিক কৰি দিব। তাৰপিছত এনেকুৱাকৈ এটা পেজ সন্মুখত আহিব আপোনালোকৰ, পেজটোৰ ইয়াতে প্ৰচেড টু এপ্লাই অনলাইন, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ অ'পেন হ'ব, আপোনালোকে স্ক্ৰল ডাউন কৰিব আৰু তলত চাব প্ৰচেড, প্ৰচেডত ক্লিক কৰি দিলে তাৰপিছত এনেকুৱাকৈ এখন এপ্লিকেশ্যন ফৰ্ম আহি যাব। ইয়াতে আপোনালোকে নেম, জেণ্ডাৰ যিবিলাক লাগে আপোনালোকে ফিল আপ কৰি ল'ব, আৰু ফোন নাম্বাৰ, ফোন নাম্বাৰটো ডাবল এণ্টাৰ কৰিব লাগে দি দিব, তাৰপিছত ইমেইল এড্ৰেছ দি দিব, তাৰপিছত ডেট অফ বাৰ্থ, ফাদাৰ নেম, মাদাৰ্ছ নেম, তাৰপিছত ছাপোজ নাম, এইটো আপোনালোকে যদি হাজবেণ্ড ৱাইফ আছে নাম দি দিব পাৰে, নহ'লে নাথাকিলে নাম দি দিব পাৰে। ৰিলেশ্যনটো দি দিব, যাৰ যি ৰিলেশ্যন হয়, নেশ্যনেলিটিটো ইণ্ডিয়ানে আমাৰ। তাৰপিছত কেটেগৰিটো দি দিব, ST, SC, OBC যি যি যাৰ আছে সেইটো চব দি দিব। তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ অফ দ্য কেণ্ডিডেট, ইয়াতে পাৰ্মানেণ্ট এড্ৰেছটো দি দিব, আপোনাৰ হাউচ নাম্বাৰ হ'ব পাৰে, ষ্টেট আৰু চিটি টাউন, পোষ্ট অফিচ দি দিব, পুলিচ ষ্টেচন দি দিব, আহি যাব এনেকুৱাকৈ চব দি দিব। তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছ অফ দ্য কেণ্ডিডেট যদি চেম হয়, ইয়াতে এটা ক্লিক কৰি দিব, তাৰপিছত স্ক্ৰল ডাউন কৰিব, ইয়াত আহিছে প্লেচ অফ বাৰ্থ অফ দ্য কেণ্ডিডেট, যদি বাৰ্থ আৰু বাৰ্থ প্লেচটো যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছৰ দৰে হয় তেনেহ'লে ক্লিক কৰিব, আৰু যাৰ নাই বেলেগ বেলেগকৈ দি দিব বেলেগ হ'লে। আৰু ইয়াত আছে আৰ ইউ এমপ্লয়েড কাৰেণ্টলি, যদি আপুনি এমপ্লয় হয় ইয়েছ দিব, নহ'লে নদিব। আৰু ইয়াতে নেম অফ দ্য এক্সচেঞ্জ ৱেৰ ৰেজিষ্টাৰ্ড, আপুনি কোনখিনিত মানে নাম ৰেজিষ্টাৰ্ড কৰিছে জেগাটোৰ নাম লিখি দিব, মই বৰপেটা কৈছোঁ দি দিলোঁ। আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব, আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোৰ এক্সপায়াৰী ডেটটো দি দিব। তাৰপিছত ইয়াতে এটা কেপচা কোড আহিব, সেইটো আপোনালোকে দি দিব, দি দিব। তাৰপিছত প্ৰচেছটো নেক্সট ষ্টেপত দি দিব। তাৰপিছত প্ৰচেছটো নেক্সট ষ্টেপ মাৰি দিব, আৰু এটা মোবাইল নম্বৰেৰে একবাৰেই হয়, মই আগতে এটা দিয়া আছিল, সেইটো কাৰণে মোৰ অলপ প্ৰব্লেম দেখা দিছিল। আৰু এতিয়া আহিব আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছ, ইয়াতে HSLC বোৰ্ডটোৰ নাম লিখি দিব, তাৰপিছত ইয়াৰ অফ পাছিংটো দি দিব, ডিভিশ্যনটো দি দিব যাৰ যি ডিভিশ্যন আছে, আৰু পাৰ্চেণ্টেঞ্চটো দি দিব। এনেকুৱাকৈ গোটেইখিনি ফিল আপ কৰিব, ফিল আপ কৰাৰ পিছত তাৰপিছত ডিউৰেশ্যনটো দিব 12 বা 6 মান্থ, বা 1 বছৰ হ'লে 12 দিব, 6 মান্থৰ হ'লে 6 দিব। তাৰপিছত আপোনালোকে এনেকুৱাকৈ কেপচা কোডটো দি দিব,
দিয়ে তারপর সাবমিট অ্যান্ড প্রসেস নেক্সট মারি দিব। তারপর এনেকুৱাকে এটা পেজ ওপেন হব লাস্ট স্টেজত। ইয়াতে আপোনালোকে বহুতে প্ৰব্লেম পাইছে চাগে, মই অলৰেডি পাইছিলোঁ, সেইকাৰণে মই ভিডিঅ'টো বনালোঁ। আকৌ ইয়াতে ফাৰ্ষ্ট টাইম ফটো আপলোড দিব লাগে, আৰু ইয়াতে এইটো মোৰ ফটো আছিল, এনেকুৱাকৈ আপলোড দিছিলোঁ। চাব আপোনালোকে এনেকুৱাকৈ প্ৰব্লেম দেখাই দিছে, ফাইল নেম শ্বুড কণ্টেইন অনলি এলফাবেটছ এণ্ড নাম্বাৰ্ছ। এইটোত আপোনালোকে কি কৰিব, আকৌ ফটো ছিলেক্ট কৰিব, ফটোৰ যিটো নেম থাকে নেমটো ৰিনেম কৰি 1, 2, 3 PC এনেকুৱাকৈ দি দিব, মানে এলফাবেট আৰু নাম্বাৰটো দি দিব। তাৰপিছত আহি যাব, চাব অপেন কৰিলোঁ, এতিয়া চাব হৈ যাব, এইটো আহি গ'ল ফটো, আপোনালোকে ভিউ কৰিব পাৰিব। চৰি পিছ হৈ গ'লে, তাৰপিছত এনেকুৱাকৈ নেক্সট ষ্টেপত ফটো ছিগনেচাৰ এজ প্ৰুফ যি যি আছে চব এনেকুৱাকৈ দিব। আৰু যদি প্ৰব্লেম হয় তেনেহ'লে ফটোটো ৰিনেম কৰি দিব, ৰিনেম কৰি ভিউ কৰি দিব, আপলোড কৰি দিব। তাৰপিছত এইখিনি হোৱাৰ পিছত প্ৰচেছটো নেক্সট ষ্টেপ কৰিব, মই কৰি দিছোঁ, আগতে কৰা আছে মোৰ এপ্লাই, আপোনালোকক দেখাই দিছোঁ কেনেকুৱাকৈ ফৰ্ম ল'ব। এনেকুৱা কৰাৰ পিছত তাৰপিছত আপোনালোকে এনেকুৱাকৈ এখন এপ্লিকেশ্যন ফৰ্ম পাই যাব, আৰু এইটো আপোনালোকে ডাউনলোড কৰি ল'ব বা প্ৰিণ্ট আউট কৰি ল'ব। নমস্কাৰ।